Welcome viewers. আজি মই এই ভিডিঅ'টো দেখুৱাম আমি কেনেকৈ PDF মাৰ্জ কৰিব পাৰোঁ অৰ্থাৎ আমাৰ ওচৰত দুটা PDF আছে আমি কেনেকৈ কম্বাইন কৰিব পাৰোঁ ঠিক আছে আগৰ ভিডিঅ'ত মই দেখুৱাই গৈছো আমি PDF কেনেকৈ বনাব পাৰোঁ বা কেনেকৈ ফটো বা PDF কনভাৰ্ট কৰিছো এবাৰ এই ভিডিঅ'টোত দেখুৱাম আমাৰ ওচৰত কেইবাটাও পেজ PDF ফাইল বেলেগ বেলেগকৈ আছে কেনেকৈ কনভাৰ্ট কৰিব লাগে এটা সেম সিঙ্গল PDF হলে ঠিক আছে তাৰ কাৰণে আমি কি কৰিব লাগিব ফাৰ্স্ট ওয়েব ব্ৰাউজাৰটো ওপেন কৰিম তাৰপিছত আমাৰ সাৰ্চ বাৰডাল ওপেন হ'ব সাৰ্চ বাৰত আমি সাৰ্চ কৰি দিম Marge PDF নহলে combined PDF বুলি সার্চ কৰি দিম Marge PDF বুলি সার্চ কৰি দিম মই ইয়াত যিমানখিনি ভিডিও বনাইছো সব ইজি প্ৰসেছত বনাইছো নহলে তোমালোকে সহজে বনাব পাৰা PDF জাস্ট দুটা ওয়ার্ড সার্চ কৰিলে হ'ল Marge PDF ফার্স্ট আমাৰ গুগলৰ লিংক এটা ওপেন হৈ যাব এনেকুৱা ওয়েবসাইট বহুত আছে আমি ফ্ৰী ভাৰ্চনত আমি কৰি দেখুৱাইছো এটা ilovepdf.com ত মই ক্লিক কৰিম এটো ইয়াত আমি ফ্ৰীতে PDF কনভাৰ্ট কৰিব পাৰোঁ লগে লগে আমাৰ ওপেন হৈ গল Marge PDF ফাইল অপচন দেখিলা ইয়াত আমি কি কৰিম সিলেক্ট কৰিম এটা আমাৰ PDF দুটা যত লোকেশনত থোৱা আছে সিলেক্ট কৰিম মই ডেস্কটপত দুটা PDF থৈ দিছো লোকেশনটোত যাম মই PDF দুটা সিলেক্ট কৰিম তাৰপিছত মই ওপেন কৰি দিলো দেখিলা মোৰ দুটা PDF আহিছে দুটা PDF ওপেন হৈ গল এটা কি কৰিব তলত মাৰ্জ অফ PDF অপচনটো আহিছে মাৰ্জ PDF ত ক্লিক কৰি দিম PDF টো অটোমেটিক মাৰ্জ আহিব দেখিলে তাৰপিছত ডাউনলোড অপচনটো ওলাইছে এই ডাউনলোড অপচনটো ক্লিক কৰি দিম PDF টো নিজে নিজে ডাউনলোড লৈ লব দেখিলা এইটো PDF টো মই এটা তোমালোকক এইটো ডেস্কটপত নি দেখুৱাম কেনেকুৱা হয় এইটো মোৰ ওপৰ দুটা PDF আছে এটা মই এটা সিঙ্গল PDF কৰি পেলালো দেখিলা মাৰ্জ কৰাৰ পিছত কি হেনেকুৱা হল চাও ওপেন কৰিলো ওপেন কৰাৰ পিছত দেখিছা ফাৰ্স্ট পিকচাৰখনৰ ইমেজটো আহিলে নেক্সট আমাৰ যিখিনি টাইপ কৰা ওয়াৰ্ড ফাইলটো হেতু আহি গল কনভাৰ্ট হৈ গল দেখিলা কেনেকৈ আমি PDF টো মাৰ্জ কৰিলো এটা সিঙ্গল PDF হলে নেক্সট আমি এটা PDF হলে কেনেকৈ মাৰ্জ কৰিব লাগে হেকিনি শিকিলো নেক্সট আজিকালি দেখা গৈছে অনলাইন ফৰ্ম ফিল আপৰ আমাৰ PDF সাইজটো কমাব লাগে বা নিৰ্দিষ্ট এটা স্পেশালি PDF সাইজটা দিয়া থাকে সাইজটো কম্প্ৰেছ কৰিব লাগে তেতিয়া আমি কি কৰিম আমি একটা ওয়েবসাইটে থাকিম একটা ওয়েবসাইটত এটা অপচন থাকে কম্প্ৰেছ PDF অপচনটো দেখিছা ওপৰত হাইলাইট হৈ আছে কম্প্ৰেছ PDF অপচনটো তাত গৈ আমি ক্লিক কৰিম আমি যিকোনো ঠাইত ডকুমেন্ট আপলোড কৰিলে যেটো সাইজ দিয়া থাকে হেমুটা আমি কম্প্ৰেছ কৰি লব পাৰো ইয়াত আমাক কম্প্ৰেছ PDF ফাইল অপচনটো স্টাৰ্ট হল ইয়াত আমি সিলেক্ট ফাইল অপচনটো ক্লিক কৰিম ইয়াত গৈ আমি ফাইলটোৰ KB বা MB টো কমাই লব পাৰো যিমানে আমাৰ হাই MB হক বা ফাইলটোৰ সাইজটো ডাঙৰ হক আমি কমাই দিব পাৰো দেখিছা ফাৰ্স্ট আমাৰ সাইজটো দেখা গৈ আছে 552 KB PDF টো ক্লিক কৰাৰ লগে লগে আমাৰ দেখা পোৱা যায় 552 KB এটা মই কম্প্ৰেছ কৰিম ফাৰ্স্ট মই ওপেন কৰিব লাগিব PDF টো সিলেক্ট কৰি তাৰপিছত মই কম্প্ৰেছ বুটামটো ক্লিক কৰি দিম কম্প্ৰেছ হোৱাৰ পিছত নিজে নিজে ডাউনলোড ল'ব দেখিছা ইয়াত PDF ৰ সাইজটো দিয়া আছে অৰিজিনাল সাইজটো আছে 552 KB কিন্তু আমাৰ কম্প্ৰেছ কৰি সাইজটো কমাই 84 KB লে কনভাৰ্ট কৰি দিলে তেনেকৈ আমি নিজৰ সহায় মতে নিজৰ প্ৰয়োজন অনুসৰি PDF ৰ সাইজ কমাই লব পাৰো এটা আমি ডাউনলোড যদি গৈ ভিউ কৰো দেখিম যে সাইজ ডকুমেন্টছ কিনে আমাৰ একেই আছে কোনো চেঞ্জ হোৱা নাই দেখিছা এটা আমাৰ প্ৰপাৰ্টিজ অকমানো চেঞ্জ নহয় সেম আগৰ নিচিনাই থাকিব খালি আমাৰ ফাইল সাইজটো অলপ কমি যায় কম্প্ৰেছ হৈ যায় মই ইয়াত যেটো মেথড তোমালোকক PDF কনভাৰ্ট কৰিব দেখুৱালো তোমালোকে এই মেথড ইউজ কৰি নিজেই নিজৰ ঘৰতে নিজৰ এক্সামৰ ফৰ্ম আপলোড কৰিব পাৰিবা PDF নিজৰ কাৰণে নিজে বনাই লব পাৰিবা কম্প্ৰেছো কৰি লব পাৰিবা তোমালোকে নিজে নিজে কৰিবলৈ ট্ৰাই কৰিবা